নমস্কাৰ ষ্টুডিঅ'ত মই ৰূপম কলিতা সমূহ অসমবাসী ৰাইজক এই চেনেলটোলৈ স্বাগতম জনাইছোঁ এই মুহূৰ্তত লৈ আহিছোঁ আজিৰ দিনটোৰ ক্ৰীড়া জগতৰ কেইবাটাও জৰুৰী খবৰ এনেকুৱা খবৰসমূহ পাই থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টি থাকোঁতে লাইক কৰিবলৈ নাপাহৰিব ৰাজ্যবাসীলৈ লৈ আহিছোঁ খেল জগতৰ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ অৱশেষত টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিলে ভাৰতে সোমবাৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে যিখন মেচত অৱতীৰ্ণ হৈছিল সেই মেচখনত দুৰ্দান্ত প্ৰদৰ্শন কৰি চৌব্বিছ ৰাণত জয়লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতে আৰু ইয়াৰ পাছতে এতিয়া ছেমি ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতে ছেমি ফাইনেলত ইংলেণ্ডৰ বিৰুদ্ধে নামিব ভাৰত এই যুঁজখনত আপুনি টীম ইণ্ডিয়াক জনাব পাৰিব শুভেচ্ছা লৈ আহিছোঁ সবিশেষ এই মুহূৰ্তত টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেলত প্ৰৱেশ ভাৰতৰ জনাই আছোঁ গুৰুত্বপূৰ্ণ খবৰ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে চৌব্বিছ ৰাণৰ দুৰ্দান্ত জয় ভাৰতীয় দলৰ ভাৰতে অষ্ট্ৰেলিয়াক বান্ধি দিছিল দুশ ছয় ৰাণৰ লক্ষ্য প্ৰত্যুত্তৰত সাত উইকেটত হেৰুৱাই এশ একাশী ৰাণত সংগ্ৰহ কৰে অষ্ট্ৰেলিয়াই ভাৰতৰ অধিনায়ক ৰোহিত শৰ্মাৰ বেটৰ পৰা আহিল একচল্লিছটা বলত বিস্ফোৰক বিৰান্নব্বৈ ৰাণ আৰু বলিঙত ভাৰতৰ অৰ্শদীপ সিঙে লাভ কৰে তিনিটা উইকেট ইপিনে ছেমি ফাইনেলত ভাৰতৰ মুখামুখি হ'ব ইংলেণ্ডৰ সৈতে জনাই আছোঁ ক্ৰিকেটপ্ৰেমী ৰাইজৰ বাবে গুৰুত্বপূৰ্ণ খবৰ বৃহস্পতিবাৰে সন্ধিয়া আঠ বজাত ছেমি ফাইনেল খেলিব ভাৰতীয় দলে ছেমি ফাইনেলৰ বাবে টীম ইণ্ডিয়াক আপোনাক জনাব শুভেচ্ছা আৰু এতিয়া লৈ আহিছোঁ ৰাজ্যবাসীলৈ আন এটা ডাঙৰ খবৰ অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ কিয়নো এবাৰ প্ৰথমবাৰৰ কাৰণে অসমৰ পৰা এবাৰ এগৰাকী ক্ৰিকেটাৰ ভাৰতীয় জাতীয় দলত স্থান লাভ কৰিছে আৰু সেয়া হৈছে ৰিয়ান পৰাগ আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ সকলোতকৈ ডাঙৰ খবৰ ৰাজ্যবাসীক বাতৰিটো শেষলৈকে চাই অসমবাসী ৰাইজৰ বাবে এক ঐতিহাসিক খবৰ ভাৰতীয় দলত স্থান লাভ ৰিয়ান পৰাগৰ অসমৰ ক্ৰীড়া জগতত ইতিহাস সৃষ্টি ৰিয়ান পৰাগৰ ভাৰতীয় দলত স্থান লাভ অসম সন্তান ৰিয়ানৰ জিম্বাবৱেৰ বিৰুদ্ধে টি টুৱেণ্টিত নীলা জাৰ্চি পৰিধান কৰিব ৰিয়ানে আৰু পাঁচদিনীয়া টি টুৱেণ্টি শৃংখলাত নিজৰ স্থান দখল টীম ইণ্ডিয়াত খন্তেক পিছতেই বি চি চি আই কৰিব আনুষ্ঠানিক ঘোষণা আৰু ছয় জুলাইত ভাৰতৰ হৈ খেলপথাৰত নামিব অসম সন্তান ৰিয়ান পৰাগ ভাৰতীয় দলত স্থান লাভ ৰিয়ান পৰাগৰ এই মুহূৰ্তৰ ডাঙৰ খবৰ পৰৱৰ্তী খবৰ চলি আছে বাংলাদেশ আৰু আফগানিস্তানৰ মেচ আৰু ইতিমধ্যে আফগানিস্তানে বাংলাদেশক বান্ধি দিছে এশ ষোল্ল ৰাণৰ লক্ষ্য তেনেস্থলত আজিৰ মেচখনত কোনে জয়লাভ কৰিব আপুনি কমেণ্ট যোগে জনাব পাৰিব যদিহে আজি আফগানিস্তানে জয়লাভ কৰিবলৈ সক্ষম হয় নিশ্চয়কৈ ইতিহাস ৰচিব আৰু ছেমি ফাইনেলত প্ৰৱেশ কৰিব কিন্তু যদি আজি আফগানিস্তানে পৰাজয় বৰণ কৰিবলগীয়া হয় তেন্তে নেত্ৰান ৰেটৰ ওপৰত নিৰ্ভৰ কৰিব ভাগ্য লৈ আহিছোঁ সবিশেষ এই মুহূৰ্তত বাতৰিটো মন কৰিব বাংলাদেশ আৰু আফগানিস্তানৰ মেচে নিৰ্ণয় কৰিব অষ্ট্ৰেলিয়াৰ ভাগ্য চলি আছে বাংলাদেশ আৰু আফগানিস্তানৰ হাই ভল্টেজ মেচ আৰু বাংলাদেশক এশ ষোল্ল ৰাণৰ লক্ষ্য বান্ধি দিলে এইবাৰ আফগানিস্তানে আৰু জয়ী হ'লে ইতিহাস ৰচি ছেমি ফাইনেলত প্ৰৱেশ কৰিব আফগানিস্তানে আনহাতে পৰাস্ত হ'লে নেট ৰাণ ৰেটৰ ওপৰত নিৰ্ণয় কৰিব ভাগ্য লগতে আজিৰ খেলত আপুনি কোন দলক সমৰ্থক আপুনি কমেণ্ট বক্সত জনাব পাৰিব বাংলাদেশ আৰু আফগানিস্তানৰ মেচে নিৰ্ণয় কৰিব অষ্ট্ৰেলিয়াৰ ভাগ্য